नमस्कार बंधुसकल, स्वागतम जानाइछो आपनालोकक मोर यूट्यूब चेनेल एक्शन का बापलय। नागारा नामत मुखेरे पेपा बजाय जनप्रियता अर्जन करले एइखन अखमते करिश्मारक नामर एलिबेशन। দেশজুড়ে চর্চা থাকা আন এটা বিষয় হয়েছিল বন্দনাকান্ত বরকিয়া প্রেম আর ধনসম্মতি লালসাত পরি বন্দনা কলিতা নিজ স্বামী আর শাহুক হত্যা করে কাটি টুকুরা টুকুরি করে মেঘালয় দখত পেলোয় থে আই দেশজুড়ে চর্চা লাভ করেছিল। গরুর বই খা নাই, বহি খাবলৈ বহিয়ে দিয়া নহয়, বহি পোৱাটো বাদে বহি লিখিবলৈ নেপালে বোলে উত্তৰগৰখীয়া পাতিলে ভেড়া আহি খাই গলে। কথাষাৰ তেনেকুৱাই, ন বজাত মেট্ৰিকৰ পৰীক্ষা, তাকো বিজ্ঞানৰ, সাতদিনাই খোৱা কামোৰা লাগিলে বোলে পৰীক্ষাৰ প্ৰশ্ন আকৌ দিন পকেট গৰম হ'ব লাগে। কথামতে ঠিকে চলিল, কেনাটো লাগিল তাত হোৱাটছএপে হোৱাটছএপে যেতিয়া চলিলে প্ৰসাদ ভিতৰত, বাকী বৰবাদ বোলে কাইলৈ আৰু নহয় বিজ্ঞানৰ পৰীক্ষা। ये सब क्या देखना पड़ रहा है? अच्छा है मैं अंधा हूँ।